সংগীত শিৰোমণি ডক্টৰ ভূপেন হাজৰিকাদেৱলৈ শ্ৰদ্ধাঞ্জলি জনাই এটি কবিতা আবৃত্তি কৰিবলৈ আগবাঢ়িছোঁ। কবিতাৰ শিৰোনাম সুৰৰ সাতসৰী ভাঙিল আজি। কবি জিতেন বৰুৱা। সুৰৰ সাতসৰী ভাঙিল আজি, পকা সুমথিৰা এটাত নিয়তি চৰাইজনীৰ ধাৰাল নখৰ আচুৰ এটা পৰিল। ফুল আৰু চকুলোৰ সংগমত সাঁতুৰি ক্লান্ত হৈ পৰিল সময়। সুৰৰ সাতসৰী ভাঙিল আজি। কামেং সীমান্ত অথবা গংগাৰ পাৰ, সত্ৰ নগৰী অথবা মায়া নগৰী, মিচি চিপি নতুবা ভলগাৰ দুপাৰ, কলা বিথিকা কিম্বা গানৰ দৰবাৰ, সকলোতে শোকৰ ধ্বনি এটা ঘন ঘনকৈ বাজিল। সুৰৰ সাতসৰী ভাঙিল আজি। মাথো লুইতৰ দুপাৰত প্ৰতিধ্বনিটো ৰি ৰিকৈ বাজি আছে এতিয়াও। হয়তো কোনো কালে মাৰ নাযাব তাৰ প্ৰতিধ্বনি। এজন মানুহ হেৰাই গ'ল, শব্দৰ জুনুকা পিন্ধা, সুৰৰ সাতসৰী পিন্ধা। এজন মানুহতকৈ ওখ মানুহ, সুৰেৰে যাযাবৰ হোৱা এজন মহান মানুহ। ভূপেন হাজৰিকা মানুহজনৰ নাম। গানৰ সভাত মানুহৰ হিয়াৰ দুৱাৰ খোলাই মানুহজনৰ কাম। তেওঁ আজি নাই। সুৰৰ সাতসৰী ভাঙিল আজি। জুইৰো জুই, শীতৰো শীত তেওঁ। আকৌ অহাৰ কথা কয় তেওঁ, আকৌ জগাৰ কথা কয় তেওঁ। স্বদেশৰ সকলো নদীতে গা ধুলে তেওঁ, স্বদেশৰ সকলো গাঁৱতে জিৰালে তেওঁ। সকলো কোলাহল, সকলো নিৰ্জনতা, সকলো ঋতুত তেওঁ আছে, সকলো ৰঙত তেওঁ আছে। এটা নজহা নপমা সুৰীয়া অংগীকাৰ হৈ তেওঁ থাকিব সময়ৰ শেষ মোহনালৈ। ঘূনাসুঁতিৰ মিচিং ডেকাটিয়ে তেওঁৰ কথা কিয় বাৰে বাৰে সোধে? গাই হেৰুৱাই কাঞ্চিয়ে ৰিঙিয়াই। ফুট গধূলিতে তেওঁ গুচি যায়। দেশে বিদেশে মানুহে কান্দে। প্ৰীতিৰ ৰং সিঁচিবলৈ সুদা কণ্ঠ নাই। আজি সুৰৰ সাতসৰী ভাঙে।